ফটোয়ে খেদিছে ভবেশ কলিতা জিতু দাসৰ হৈতে উঠা ফটোয়ে খেদি ফুৰিছে বিজেপিৰ সভাপতি সম্পৰ্ক নাই বুলি কৈও সম্পৰ্ক মুক্ত হ'ব পৰা নাই ভবেশ কলিতা লাচিত গগৈ মিলন বুঢ়াগোহাঁইৰ ভাইৰেল অডিঅ কাণ্ডত নাম ওলাইছিল ভবেশ কলিতাৰ পিয়েৰ জিতু দাসক নিজৰ ব্যক্তিগত সহায়ক নহয় বুলি বাৰম্বাৰ দাবী কৰাৰ লগতে জিতুৰে কোনো সম্পৰ্ক নাই বুলিও স্পষ্টীকৰণ দিয়াৰ পিছতো বিষয়টোৰ পৰা মুক্ত হ'ব পৰা নাই ভবেশ কলিতা কোন জিতু মোৰ পিয়ে কোনো জিতু নাই মই যেতিয়া মন্ত্ৰী আছিলোঁ মই আগত বিধায়ক আছিলোঁ বৰ্তমানো মই বিধায়ক মই ৰাজ্যিক সভাপতি কোনো জিতু নামৰ পিয়ে মোৰ লগত নাথাকে মোৰ এজন সহায়ক আছে তেওঁৰ নাম ৰোহিত কুমাৰ বৰুৱা ডিফু থানাত হাজিৰ হোৱা এজন জিতু দাসৰ নাম শুনিলেই এতিয়া হাত জাপ মৰা হৈছে বিজেপিৰ সভাপতি ভবেশ কলিতা নামাৰিবই বা কিয় নেটিজেনে ভবেশ কলিতাৰ সৈতে জিতু দাসৰ বিভিন্ন সময়ৰ বিভিন্ন ফটো খুচৰি খুচৰি উলিয়াই গেলাই পেলাইছে এতিয়া ভবেশ কলিতাক আৰ এছ এছৰ গণ বেশত থকা ফটোৰ পৰা হায়দৰাবাদলৈ যোৱা ফটোলৈকে এতিয়া ব্যাপক চৰ্চা আনকি এই যে জিতু দাসে ডিঙিত ওলমাই ৰখা আই কাৰ্ডখন সেইখনকো জুম কৰি পি এ টু ষ্টেট প্ৰেচিডেণ্ট পৰ্যন্তলৈকে খুচৰিছে ৰাইজে ইয়াৰ মাজতে হয়তো ভবেশ কলিতাৰ বাবে এটাই সকাহ আন আন নেতাৰ লগতো টেধাৰ ফটো আছে জিতুৰ কিন্তু মূল কথা হ'ল সম্পৰ্ক যেনিবা থাকিলে কিয় পলাই ফুৰিব বিচাৰিছে ভবেশ কলিতা কিয় নিজকে হাঁহিয়াতৰ পাত্ৰ কৰিছে জিতুৰে কোনো সম্পৰ্ক নাই বুলি ফটোৱেতো আৰু মিছা নকয় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট